নমস্কাৰ, তোমালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেলটোলৈ। আজি আমি আলোচনা কৰিম নৱম শ্ৰেণীৰ বহুপদ পাঠটো। বহুপদ পাঠটো কৰাৰ আগতে তোমালোকক দুটামান কথা কৈ লওঁ যে বহুপদ পাঠটোৰ বহুপদ কাক বোলে, বহুপদ কেই প্ৰকাৰৰ, বহুপদৰ মাত্ৰা কি, এইবিলাক দশম শ্ৰেণীৰ বহুপদ চেপ্টাৰটোত আলোচনা কৰা হৈছে। তোমালোকে আই বুটনত গৈ কিনে সেই ভিডিঅ'টো চাই ল'বা, তাৰ পিছতে এইখিনিলৈকে আহিবা, নহ'লে একো বুজি নাপাবা তোমালোকে, ঠিক আছে? এতিয়া চোৱা, নৱম শ্ৰেণীৰ অনুশীলনী 2.2ত কি দিয়া আছে চোৱা। ইয়াত এটা বহুপদ দিয়া আছে 5x - 4x² + 3 বহুপদৰ মান নিৰ্ণয় কৰা যেতিয়া x = 0, 2 নম্বৰ x = -1 আৰু x = 2 দিয়া আছে। এতিয়া চোৱা, সদায় মনত ৰাখিবা, যদি এনেকে ডাইৰেক্ট বহুপদটো দিয়াই থাকে সেইটো সদায় ধৰি ল'বা, ঠিক আছে? ধৰি ল'বা কি px, x থাকিলে px হয়, ঠিক আছে? y থাকিলে py হ'ব, যদি ইয়াত y থাকিলে x ৰ ঠাইত, ঠিক আছে? তেতিয়া py লিখিলে হয়, যি থাকে সেনেকে লিখিম, ঠিক আছে? এইটো বুজাই দিছো মই, তোমালোকে সেইটো ভিডিঅ'টো চাই ল'বা। এতিয়া চোৱা, কি দিয়া আছে আমাক যে x = 0, বেলেগ একো নাই। চোৱা, x ৰ মান কি বহাব দিছে 0, য'ত য'ত x আছে তাতে 0 বহাই যোৱা। কেনেকে চাবা, মই লিখিছো প্ৰথমটোত চাবা, x = 0 হলে চোৱা x ক'ত আছে, ইয়াত আছে, স্টাৰ্টিং ইয়াৰ পৰা আহিছে, সো x = 0 দি দিলো। নেক্সট মাইনাস আছে 4, চোৱা x² x ৰ ঠাইত কি বহাম মই 0² ঠিক আছে, প্লাস 5 ইনটু কিমান x, x মানে 0 প্লাস 3, এইটোতো একো x নাই, সো লিখা নাই, যি আছে সেইটোৱে। এতিয়া চোৱা, 0 স্কয়াৰ কৰিলে কি পাম 0, আৰু 0 ৰে এইটো কিন্তু কৰিলে কি পাম 0 এ পাম, সো 0। নেক্সট 5 ইনটু 0 কিমান 0 আৰু প্লাস 3, সো आंसर কিমান হৈ গ'ল 3। নেক্সট তো চাবা, এবাৰ x = কিমান দিয়া আছে, x = -1 হলে সো এবাৰ কি বহাব লাগিব, p x ৰ ঠাইত কিমান -1, সো এতিয়া এইটো চোৱা, যি আছে এইটোত বহাই যোৱা, -4 ইনটু -1 হোল স্কয়াৰ। চোৱা, যদি এনেকুৱা দুটা অংক বিশিষ্ট হয় বা মাইনাস থাকে, তেতিয়াহ'লে সদায় ব্ৰেকেটছ ইউজ কৰি হোল স্কয়াৰ দিবা, ঠিক আছে? বুজি পাইছা কি কৈছো? এইটো প্লাস 5 ইনটু -1 প্লাস 3, সো এইটো চোৱা -4 আৰু -1 হোল স্কয়াৰ কৰিলে কি হ'ব 1 হ'ব, সো 1। এইটো চোৱা, প্লাস এইটো মাইনাস, সো চিনটো কি হ'ব মাইনাস, সো এইটো কিমান হ'ব 5 × 5 আৰু এইটো 3। এতিয়া চোৱা, এইটো -4, এইটো কিমান -5, সো আৰু এবাৰ লিখি দিছো বাৰু মই, সো এইটো কিমান হ'ল -9 প্লাস 3, সো आंसरটো কিমান হ'ল -6, ঠিক আছে? ওকে, নেক্সট আমি x = 2 টো চাও। চোৱা, x সমান কিমান দিয়া আছে 2 দিয়া আছে আমাক, হলে কি হ'ব, p x ৰ ঠাইত বহাই দিলো 2, সো -4x² আছিল, সো 2² হ'ব, প্লাস 5x আছিল, সো 5 * 2 হ'ব, প্লাস 3, সো 2² মানে কিমান 4 * 4 কিমান হ'ব 16, কাৰণ আগত মাইনাস আছে সেইকাৰণে মাইনাস, আৰু এইটো প্লাস 10, এইটো প্লাস 3, সো কিমান হ'ব 13, সো -16 ৰ পৰা 13 গলে কিমান হ'ব -3। ওকে, এইটো হৈ গ'ল, ঠিক আছে? 2 নম্বৰ প্ৰশ্নটো একৰ দৰে, তলৰ বহুপদবোৰৰ প্ৰত্যেকৰ কাৰণে কি p0, p1 আৰু p2 উলিয়াব দিছে। তাৰ মানে কি মানবিলাক দিয়া আছে, 0 হলে কিমান হ'ব, 1 হলে কিমান হ'ব, 2 হলে কিমান হ'ব সুধিছে, ঠিক আছে? এতিয়া চোৱা, প্ৰথমটো আছে কি py, চোৱা মই কৈছিলো ইয়াত যি থাকে, তাৰ মানে এই চলকটো যি থাকে সেইটো ইয়াত লিখিম, ঠিক আছে? ইয়াত py আছে, পলিনোমিয়াল অফ y, ঠিক আছে? সো y² - y প্লাস 1। এতিয়া চোৱা, y ৰ মান কিমান বহাব দিছে, ইয়াত চোৱা প্ৰথমটো উলিয়াব দিছে 0, সো y যত আছে 0 বহাই যোৱা, ঠিক আছে? 0 প্লাস 1, সো आंसरটো কিমান হ'ব 1, ঠিক আছে? নেক্সট কিমান উলিয়াব দিছে p1, সো ইয়াত বহাই দিয়া 1² - 1 প্লাস 1, ঠিক আছে? 1² স্কয়ার কৰিলে কিমান পাম 1 এ পাম, -1 প্লাস 1, সো এইটো কাটা গ'ল, आंसर কিমান হ'ল 1। নেক্সট কিমান দিছে p2, সো 2 বহা y², সো 2² - 2 প্লাস 1, সো 2² মানে কিমান 4 -2 প্লাস 1, সো এতিয়া চোৱা, এইটো প্লাস, সো প্লাস কৰি ললো 5 - 2 = কিমান হ'ল 3, এইটোৱে आंसर, ঠিক আছে? ওকে, 2 নম্বৰ প্ৰশ্নটো চোৱা, কি দি আছে pt, এবাৰ চলকটো কি আছে t আছে, কি দিছে 2 + t + 2t² - t³ মই কি কৈছিলো যে
ক্ৰমটো মিলাই ল'ব লাগে হয় না নহয় উচ্চতম ঘাতৰ পৰা মিলাই যাব লাগে সো t কিউবটো আগত আনিলো মাইনাস t কিউব আছে ঠিক আছে প্লাস 2t স্কয়ার প্লাস t প্লাস 2 সো এটা কি p ইকুয়াল t এর ঠাইত কিমান বহাব দিছে 0 সো বহাই যা মাইনাস 0 কিউব প্লাস 2 ইনটু 0 স্কয়ার প্লাস 0 প্লাস 2 সো এই গোটেইবিলাক কিমান হ'ব 0 এইটো থাকিব মাত্ৰ হয় না নহয় সো যদি লাগে লিখি দিছো এবাৰ ঠিক আছে সো आंसर কিমান 2 নেক্সট 1 এর কারণে সো 1 হলে কিমান হবে মাইনাস 1 কিউব প্লাস 2 ইনটু 1 স্কয়ার প্লাস 1 প্লাস 2 1 কিউব করিলে কি পাবা 1 এ পাবা আগুন মাইনাস আছে সো মাইনাস প্লাস 1 স্কয়ার ইনটু 1 সো 1 স্কয়ার করিলে কি পাবা 1 সো 2 ইনটু 1 কি 2 প্লাস 1 প্লাস 2 এটি আছে এই 2 1 আর এই 2 1 ক্যান্সেল করো ঠিক আছে থাকবে কিমান 4 ঠিক আছে নেক্সট কি মানের কারণে ইয়াদ করে দিছো মই p2 এর কারণে ঠিক আছে p2 হলে মাইনাস 2 কিউব প্লাস 2t স্কয়ার 2 ইনটু স্কয়ার প্লাস 2 প্লাস 2 ঠিক আছে এইটো t এর মান 2 আর এইটো এক্সট্রা 2 ঠিক আছে কনফিউজ না হবা আর এইটো 2 কিউব মানে কিমান 8 আর এইটো সয়া 2 into 2 square মানে কিমান 4 4 into 2 কিমান হ'ব 8 plus 2 into 2 এইটো কিমান হ'ব 4 এইটো সয়া 8 ক্যান্সেল করলে आंसर কিমান 4 সো आंसर 8 ঠিক আছে ওকে তিনিটো ৰৈ গল না তিনিটো সয়া তিনিটোত একই নাই কি আছে px = x³ আছে সো এটাই পদ আছে হেইটোত মাত্ৰ মানকেটা বহাই দিলে হ'ল প্ৰথমটো 0 হ'ব সেকেন্ডটো 1 হ'ব থাৰ্ডটো 8 হ'ব ঠিক আছে বহাই চাবা এতিয়া সয়া সেকেন্ড লাস্টৰ টু প্ৰশ্ন কি দিয়া আছে px = whole x - 1 whole x + 1 এতিয়া সয়া এইটো প্ৰথমতে আমি সৰল কৰি লৈছো এইটো সূত্ৰত কৰিছে সয়া a - b + a + b ঠিক আছে সো a² - b² ঠিক আছে সো এইটো কি হ'ব a² - b² হলে x² আৰু b মানে কিমান আছে 1² মানে কি হ'ব 1 সো এতিয়া p0 হলে বহাই দিয়া ইয়াত 0² - 1 সো आंसर কিমান হ'ব -1 ঠিক আছে তাৰ পিছত কি p1 so 1² - 1 so 1 - 1 equal কিমান 0 next p2 হলে কিমান হ'ব 2² - 1 ঠিক আছে so 4 - 1 equal কিমান হ'ব equal 3 so এটাই आंसर হ'ব ওকে ঠিক আছে 3 নম্বৰ প্ৰশ্নটো কি দিছে তলত উল্লেখিত মানবোৰ বহুপদটোৰ শূন্য হয় নে নহয় সত্যাপন কৰা সো এতিয়া আমাক কি কৰিব দিছে লাই ডিটেক্ট সঁচা কৈছে নে মিছা কৈছে উলিয়াব দিছে ঠিক আছে লাই ডিটেক্টৰ কাম কৰিব লাগিব আমি এতিয়া হয়নে লাই ডিটেক্টৰ গম পোৱা নহয় সিনেমা বিলাক চোৱা নহয় ঠিক আছে সো এতিয়া চোৱা সঁচাই কৈছে নে মিছা কৈছে চাব লাগে বেলেগ একো নাই চোৱা x ৰ মান দিয়াই আছে এতিয়া প্ৰথমতে জানি লোৱা শূন্য কি কৈছোৱে মই যেটো ভিডিও চাব দিছো তোমালোকে আই বটনত আছে হেতু চাবা চালে গম পাবা ঠিক আছে সো শূন্য কি হেতু তথাপিতে অলপ মান কৈ দিছো যে শূন্য বহুপদ এটাৰ শূন্য কাক বোলে যে যেতিয়া x মানে যি চলক থাকে চলকটোৰ যেটো মান বহালে এই গোটেই বহুপদটোৰ মানটোৱে শূন্য হৈ যাব সো হেতু কি বুলি কব শূন্য বুলি কব বুজি পাইছা নে ইয়াত এটা কনফিউজিং কথা আছে কি শূন্য মানে শূন্য নহয় ঠিক আছে এইটো শূন্য মানে শূন্য নহয় বুজি পাইছা এইটোৰ মান যেটো হ'ব পাৰে এইটো শূন্য মানে যেটোই হ'ব পাৰে আৰু অৰিজিনাল শূন্যটো তো আছে ন এতিয়া চোৱা x ৰ মান কিমান দি আছে -1/3 সো এতিয়া বহাই দিয়া x যত আছে -1/3 + 1 এতিয়া চোৱা ইনটু হৈ আছে এইটো কাটা যাব সো কিমান থাকে -1 + 1 ইকুয়াল কিমান পালো 0 তার মানে চোৱা x ৰ মান বহাই দিয়াৰ লগে লগে এই গোটেই ৰাশিটোৰ মান কি হৈছে 0 যদি 0 হলাই তেতিয়া কি হয় এইটো শূন্য হয় সো ইয়াত লিখি দিম এতেকে কোনটো এইটো -1/3 px সমান 3x + 1 ৰ এটা শূন্য হয় ঠিক আছে ইয়াত চোৱা এটা শূন্য দুটা শূন্য ঠিক আছে ইয়াৰ বিষয়ে সেই ভিডিওটোত কোৱা আছে ঠিক আছে এইটো যেহেতু রৈখিক বহুপদ গতিকে ইয়াৰ শূন্য কেইটা এটাই থাকিব ঠিক আছে ওকে সো 2 নম্বৰটো কি আছে 5x - 5 ঠিক আছে ইকুয়াল x সমান কিমান দি আছে 4/5 এতিয়া সব x ৰ মানটো বহাই দিছো 5 ক্যান্সেল গল থাকিল কিমান 4 - 5 সো এইটো 0 ৰ সমান হ'ব তে কাৰণ পাই মান আমি ধৰা জানো কিমান 20
2/7 ঠিক আছে বা 3.14 সো 4 ৰ পৰা বিয়োগ কৰিলেও কি 0 নোলায় সো এনসারটো কি নট ইকুয়াল 0 এইটোৰ মান কি 0 ৰ সমান নহয় যদি 0 ৰ সমান নহয় তেতিয়া শূন্য নহয় ঠিক আছে ওকে 3 নম্বৰ প্ৰশ্নটো কি আছে px = x² - 1 আৰু x ৰ মান কি দিয়া আছে 1 আৰু -1 ইয়াত কনফিউজ হ'ব লাগে একো নাই ঠিক আছে সো তোমাক এই কারণে কৈ আছো যে ভিডিওটো আগৰ ভিডিওটো চাবা তেতিয়া গম পাবা স্কয়ার থাকিলে শূন্য কেইটা থাকিব দুটা থাকিব ঠিক আছে সো x ৰ মান কি দুটা দিয়া আছে দুটাতে আমি চেক কৰি যাব লাগিব বেলেগ একো নাই মাত্ৰ কি দুবাৰ কৰিব লাগিব একো নাই ঠিক আছে সো প্ৰথমতে যোৱা 1 ৰ কাৰণে কৰি চালো 1 বহালে ইয়াত 1² - 1 সো কিমান হ'ব 0 আৰু এইফালে এইটোৰো কৰি যোৱা আৰু p -1 ৰ কাৰণে সো -1 হোল স্কয়ার -1 সো -1 को যদি হোল স্কয়ার করা কি পাবা প্লাস পাবা ইকুয়াল কি 0 সো দুটাৰ ক্ষেত্ৰতে কি পালো আমি 0 পাইছো px সমান সো দুটাই কি হ'ব ইয়াত শূন্য হ'ব সো ইয়াত লিখি দিম এতেকে 1 - 1 px সমান x² - 1 ৰ শূন্য হয় ঠিক আছে ক্লিয়ার হৈছে কিবা ডাউট আছে নেকি ওকে 4 নম্বৰটো চোৱা px সমান কিমান দিয়া আছে ব্র্যাকেটস x + 1 ব্র্যাকেটস ক্লোজ মানে হোল x - 2 দিয়া আছে আৰু x ৰ মান দিয়া আছে -1 আৰু 2 এতিয়া চোৱা ইয়াত আগৰ দৰে একে বহাই দিয়া এটা এটা কৰি বহাই দিয়া প্ৰথমতে -1 বহালো -1 বহালে চোৱা x ৰ ঠাইত কি আছে x + 1 সো -1 + 1 -1 + 1 মানে কিমান 0 0 ইনটু ইফালে জিয়ে থাকে কি হবে आंसर 0 হ'ব নেক্সট ইয়াতো চোৱা 2 + 1 কাৰণ এবাৰ কি বহাবা দিছে x ৰ মান 2 সো 2 + 1 হ'ব আৰু 2 - 2 হ'ব সো এইটোৰ মান 0 হ'ব এইটো কিন্তু করলে কি পাবা 0 সো ইয়াত দুটা কি px ৰ শূন্য হয় ঠিক আছে ওকে 6 নম্বৰটো 5 নম্বৰ আৰু এটা লাষ্টৰটো ঠিক আছে তোমালোকক গিফট দি দিছো এই দুটা ঘৰত কৰিবা ঠিক আছে এতিয়া চোৱা 6 নম্বৰটো কি দিয়া আছে px সমান lx + m আৰু x ৰ মান দিয়া আছে -m/l এতিয়া চোৱা ইয়াত কনফিউজ হ'ব লাগে একো নাই তাতে নাম্বাৰস দিয়া আছিল এইবাৰ নাম্বাৰসত চাই এইটো দিছে সো x যত আছে তাতে বহাই দিয়া সো ইয়াত x আছে বহাই দিলো কিমান m/l সো l কাটা গ'ল এটা ওপৰত এটা তলত আছে ইনটু হৈ থাকিলে সো কাটি দিলো ঠিক আছে +1 সো এইটো -m + m সো ইকুয়াল কিমান 0 দ্যাট মিন্স কি শূন্য হয় ওকে এইটোৱে নম্বৰৰ হাতটো চাবা কি দিয়া আছে px সমান 3x² - 1 x = -1/√3, 2/√3 সো ৰুট দেখি ভয় না খাবা জয় ডৰ গয়া সমঝো মৰ গয়া সো এতিয়া চোৱা ইয়াত ভয় খাব লগা নাই আৰু ভয় খালে তোমালোকৰ একো নহব ঠিক আছে এইবিলাকত ভয় না খাবা ৰুট আছে কি হ'ব ঠিক আছে এতিয়া চোৱা জাস্ট আগৰ দৰে বহাই দিয়া এইটো ইয়াত আনি বহাই দিয়া 3 * -1/√3 হোল স্কয়ার সো ৰুটক যদি স্কয়ার কৰি দিয়া ৰুটটো কি হয় গুছি যায় সো ৰুটটো গুছি গল আৰু মাইনাসক হোল স্কয়ার কৰিলে কি হয় প্লাস হৈ যায় সো এইটো হল 3 3 কাটা গল থাকিল কিমান ইয়াত 1 থাকিল আৰু এইটো -1 থাকিল সো কিমান হল 0 নেক্সট এইটো কৰি চাও আমি ইফালে 2 বাই কি আছে √3 হোল স্কয়ার ইয়াত বহাই দিলো সো তো হোল স্কয়ার তো কোনে পাবো 2 পাবো সো 2 স্কয়ার মানে কিমান 4 আৰু √3 কৰিলে কিমান হ'ব 3 3 ক্যান্সেল গল 4 - 1 হল 4 - 1 মানে কিমান 3 সো 3 তো 0 ৰ সমান হয় নেকি নহয় ভুল হলে হ'ব ঠিক আছে সো নহয় এতিয়া গতিকে কি এইটো 0 ৰ সমান হৈছে এইটো হোৱা নাই তাৰ মানে কি এইটো হৈছে কি শূন্য আৰু এইটো নহয় ঠিক আছে এইখিনিয়ে নেক্সট যেটো আছে এইটো তোমালোকে কৰিবা ঠিক আছে নোৱাৰিলে মোক জনাবা কমেন্ট সেকশনত ওকে নেক্সট আমি লাষ্টৰ প্ৰশ্নটোত যাম একেবাৰে 4 নম্বৰ প্ৰশ্ন নম্বৰ প্ৰশ্নটো চোৱা তলৰ প্ৰতিটো বহুপদৰ শূন্য নিৰ্ণয় কৰা সো এটা দিয়া আছে px সমান x + 5 একেবাৰে সহজ এইটো একোই নাই ঠিক আছে ক্লাস 7 এইটো তোমালোকে সমীকৰণ সমাধান কৰা শিকিছা ইয়াতো আমি প্ৰথমতে এইটুক চোৱা ইয়াত ইকুৱেল একো নাই সো এইটুক বনাই লম ঠিক আছে সমীকৰণ বনাই লম ঠিক আছে কেনেকে বনাই এই বাক্যটো লিখিলে হল চোৱা px ৰ শূন্য উলিয়াবলে px সমান 0 হ'ব ঠিক আছে মানে উলিয়ালে ঠিক আছে px সমান কিমান হ'ব 0 কাৰণ x ৰ যিমান উলিয়াম হেইটো বহালে কি হ'ব এই গোটেইটোৰ মান কিমান হ'ব লাগিব 0 হেইটোকে তো শূন্য কয় ঠিক আছে বুজি পাইছা নে কি কৈছো
সো মই ধৰি ললে এইটো মানে কি px সমান কিমান 0 সো x plus 5 সো px সমান কিমান x plus 5 equal 0 সো এতিয়া চোৱা এইটো 5 টো ইফালে নিলু কিমান পালো -5 সো এতেকে x সমান কিমান -5 সো এতেকে নির্ণয় শূন্যটো হল x equal -5 এইটো आंसर ঠিক আছে সোয়া দুই নম্বৰটো তোমালোকৰ কাৰণে দিছো কাৰণ একে আছে হেইটোত x + 5 আছিল এবাৰ x - 5 সো এইটো মাইনাস আছিল হেইফালে গলে প্লাস হৈ যাব বেলেগ একো নাই এতিয়া সোয়া 3 নম্বৰটো সোয়া px সমান কি 2x + 5 সো দিয়া আছে এইটো লিখি ললো সো px ৰ শূন্য উলিয়ালে px সমান কিমান হ'ব 0 হ'ব সো ইয়াত বহাই দিলো 5 টো ইফালে গল প্ৰথমতে এটা কৰি নিম ঠিক আছে একেলগে নহয় সব কাম সো এইটো ইফালে নিলো সো -5 দুইটো ইয়াত পূৰণ হৈ আছে ইফালে গলে কি হ'ব হৰণ সো কিমান হ'ব -5/2 সো आंसर এইটোৱে ঠিক আছে ওকে নেক্সট তোমালোকৰ কাৰণে পিছৰটো একে হোমৱৰ্ক দিলো তাৰে পিছৰটো একেবাৰে সহজ তাৰে পিছৰ দুটায়ে মই কৰি দিম ঠিক আছে ওকে প্ৰশ্নটো যোৱা কি দিয়া আছে px সমান ax মানে a * x সো a not equal 0 ইয়াত কোৱা আছে যে a ৰ মানটো 0 হ'ব নোৱাৰে কিয় হ'ব নোৱাৰে তোমালোকে নিজে ভাবি চোৱা তথাপিতো মই কৈ দিছো সো a যদি 0 হৈ যায় a 0 * x কি থাকিব 0 সো এইটো আৰু কি বহুপদ হ'ব নে বহুপদ নাথাকিব ঠিক আছে কৰিব লাগে একই নাথাকিব 0 ৰ সমানে হ'ব সো কৈ দিছে যে a ৰ মানটো 0 হ'ব নোৱাৰে এতিয়া চোৱা আগৰ দৰে px সমান কি 0 হ'ব লাগিব সো px মানে কিমান ax = 0 এতিয়া চোৱা যেহেতু a 0 নহয় আমাক কোৱা আছে সো মাস্ট বি দুটা সংখ্যাৰ পূৰণফল 0 কেতিয়া হ'ব হয় এটা a টো 0 নহলে x টো 0 কিন্তু কোৱা আছে আমাক যে a টো 0 নহয় সো মাস্ট বি x টো 0 হ'ব লাগিব সো x = 0 নেক্সট অন্তিমটো প্ৰশ্নলৈকে যাও আমি ঠিক আছে একেবাৰে শেষৰটো প্ৰশ্ন চাবা কি দিয়া আছে px সমান cx + d যত কোৱা আছে c not equal 0 তাৰ মানে চোৱা c যদি 0 হয় x টো নাথাকিব ঠিক আছে সো এইটো এটা কি হৈ যাব ধ্ৰুবক বহুপদ সো কৰিব লগা নাথাকিব একে ঠিক আছে এই কাৰণে ইয়াত দিয়া আছে c টো 0 হ'ব নোৱাৰে c আৰু d কি বাস্তৱ সংখ্যা ঠিক আছে এতিয়া আগৰ দৰে px সমান 0 হ'ব লাগিব মানটো বহাই দিলো cx + d d টো এইফালে গল সো কি হ'ব মাইনাস হ'ব c টো ইয়াত ইনটু হৈ আছে এইফালে আহিলে কি হ'ব হৰণ হ'ব সো x = কি হ'ব -d/c সো आंसर এইটোৱে ঠিক আছে আজিলৈকে এইখিনিয়ে নমস্কাৰ ধন্যবাদ